কালিলৈ আমি ঢলাই সমষ্টিত আমাৰ মনোনীত প্ৰাৰ্থী ধ্ৰুৱজ্যোতি পুৰকাষ্ঠ ডাঙৰীয়াই মনোনয়ন পত্ৰ উপায়ুক্ত মহোদয়ৰ কাৰ্যালয়ত দাখিল কৰিব। সেইকাৰণে মই আমাৰ বিৰোধী দলপতি দেৱব্ৰত শইকীয়া ডাঙৰীয়া, আমাৰ দুগৰাকী বিধায়ক আমাৰ মিজবাবুল ইছলাম লস্কৰ, খলিলুদ্দিন মজুমদাৰ, আমাৰ তিনিগৰাকী প্ৰদেশ কংগ্ৰেছৰ সাধাৰণ সম্পাদক আমাৰ স্বপন মণ্ডল, আমাৰ শামীম আহমেদ, আনোৱাৰ হুছেইন আৰু আমাৰ তিনিখন জিলাৰ সভাপতিয়ে আমাৰ সকলো দলৰ নেতাকৰ্মীক নিমন্ত্ৰণ কৰিছে। অভিজিৎ পাল ডাঙৰীয়াই আমাক সকলোকে মাতিছিলে, আমি আহিছোঁ আৰু ইয়াত আহি পেলাই যিটো দেখিছোঁ যে এটা উৎসৱমুখৰ পৰিৱেশ আজি শিলচৰত বিৰাজ কৰিছে আৰু ৰাইজে এটা সুযোগ বিচাৰি আছিলে। বিজেপিয়ে যিধৰণে বৰাকৰ ৰাইজক অন্যায় কৰিছে, আজি গোটেই বৰাক ভেলীৰ পৰা বিজেপি চৰকাৰখনত এজন মন্ত্ৰী নাই, এজন মন্ত্ৰী হ'ব পৰা যোগ্য মানুহ বৰাক ভেলীত আছে বুলি বিজেপিয়ে নেভাবে। এই কথাবিলাকে ৰাইজৰ অন্তৰত অত্যন্ত দুখ দিছে। ডিলিমিটেশ্যনৰ সময়ত 15টা ছিট থকা MLA ছিট থকা বৰাক ভেলীক অন্যায় কৰি পেলাই 2টা MLA ছিট কমাই দিয়া হ'ল। আজি চাহ শ্ৰমিকৰ মজুৰি, এতিয়া হিমন্ত বিশ্ব ডাঙৰীয়াক সুধিব লাগিব যে বৰাক ভেলী অসম হয়নে নহয়। ব্ৰহ্মপুত্ৰ উপত্যকাতকৈ এতিয়া বৰাক উপত্যকাত চাহ শ্ৰমিকৰ দৈনিক মজুৰি কমাই দিয়া হৈছে। দুখন নীতি আজি ইয়াত কেবিনেট মিটিং পাতিছিলে বৰাক ভেলীৰ কিছুমান বিকাশৰ উদ্দেশ্য লৈ পেলাই। আজি বানপানী গৰাখনীয়া সমস্যা কি হৈ আছে, ক্ষুদ্ৰ চাহ খেতিয়কৰ সমস্যা কি হৈ আছে, এই কথাবিলাক লৈ পেলাই বৰাকৰ ৰাইজৰ মনত যিটো ক্ষোভ আছে, সেই ক্ষোভ অহা 13 নৱেম্বৰ তাৰিখে ঢলাই উপনিৰ্বাচনত ৰাইজে নিজৰ ক্ষোভ প্ৰকাশৰ এটা সুযোগ ল'ব বুলি মই ভাবিছোঁ। আৰু আমি যিজন প্ৰাৰ্থী দিছোঁ, আমাৰ দিব্যজ্যোতি পুৰকাষ্ঠ, ধ্ৰুৱজ্যোতি পুৰকাষ্ঠ, ইয়াৰ সকলো দলৰ তৃণমূল পৰ্যায়ৰ নেতাকৰ্মী, ব্লক কংগ্ৰেছ, জিলা কংগ্ৰেছ, সকলো দিহা পৰামৰ্শ, ইয়াৰ MLAসকল সকলোৱে পৰামৰ্শ দিয়াৰ ওপৰত ভিত্তি কৰি আমি প্ৰাৰ্থিত্ব দিছোঁ। আৰু মই আশাবাদী যে ধ্ৰুৱজ্যোতি পুৰকাষ্ঠক ঢলাই ৰাইজে আদৰি ল'ব। বিহালি আমি CPIML আৰু আমাৰ কংগ্ৰেছ দলৰ মাজত কাক প্ৰাৰ্থী দিয়া হ'ব আজি সন্ধ্যালৈকে আমাৰ জিতেন্দ্ৰ সিং ডাঙৰীয়াই আমাক জনাব। মই বিজেপিৰ যিসকল বিদ্ৰোহী নেতা, তেখেতসকলক মই এষাৰ কথা ক'ব বিচাৰিছোঁ যে বিজেপিৰ এটা দিন উকলিলে। এতিয়া নৰেন্দ্ৰ মোদী ডাঙৰীয়া 400 ছিট পাম বুলি কৈছিলে, কি হ'ল চবেই দেখিছে। অসমত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ জনপ্ৰিয়তা দিনক দিনে কমিছে। গতিকে অসমৰ স্বাৰ্থত, বৰাক ভেলীৰ স্বাৰ্থত যিসকলে কংগ্ৰেছ দলৰ লগত যোগাযোগ কৰিব বিচাৰে, আমি আমাৰ দুৱাৰ খোলা আছে, আমি আদৰিলে উপযুক্ত সন্মান দি পেলাই আমি সকলোকে আদৰি ল'ম। বিজেপিয়েতো আপুনি জানেই, বিজেপিয়ে কাখন অনাৰ উদ্দেশ্যটোনো কি? ইয়াৰ যিসকল আমাৰ থলুৱা পুৰণা মানুহ আছে, এই মানুহখিনিৰ আজি কিমান মাটিৰ সমস্যা আছে, চাকৰি সমস্যা আছে, নিবনুৱা সমস্যা আছে। আমাৰ যিখিনি মানুহে ইয়াত খাটি খোৱা মানুহ, বছৰ বছৰ ধৰি বৰাকত বসবাস কৰি আছে, আজি তেওঁলোকৰ সমস্যাৰ কোনো অন্ত নাই। শিলচৰত যেতিয়া বানপানী হৈছিলে, কৃত্ৰিম বানপানী, 100 দিনতকৈ বেছি মানুহ পানীৰ তলত ডুবি থাকিলে, এটা সৰু দোকানীক চৰকাৰে এটা ৰিলিফ দিব নোৱাৰিলে, কিন্তু তেওঁলোকে তেনেকুৱা ধৰণৰ চিন্তা চৰ্চাৰে কাম কৰি আছে আৰু ঢলাই মানুহে এই কথাখিনি চিন্তা কৰিব। এতিয়া বিজেপিয়ে অৰুণোদয় নামৰ যিটো ৰাজনীতি কৰিছে, যে বিজেপি মেম্বাৰশ্বিপ ল'লেহে অৰুণোদয় পাব, পুনৰ লিষ্টবনৰ নামত ৰাইজৰ মাজত বিভিন্ন ধৰণে তেওঁলোকে হাৰাশাস্তি কৰিছে। আমি কংগ্ৰেছ দলে সিদ্ধান্ত লৈছোঁ, 2026ত যেতিয়া আমি কংগ্ৰেছ ক্ষমতালৈ আহিম, আমি অৰুণোদয় পাই থকা মানুহক আৰু অৰুণোদয় নোপোৱা মহিলাসকলকো আমি প্ৰত্যেক মাহৰ 9 তাৰিখে 9 লক্ষ্মী নামেৰে 3000 টকা দিম। এইটো আমাৰ দলৰ সিদ্ধান্ত। এই 1,250 টকা অৰুণোদয় দি ঘৰ নচলে। আৰু আমি কৰ্ণাটকত আমাৰ চৰকাৰ চলি আছে, তেলেংগানাত আমাৰ চৰকাৰ চলি আছে, আমি তাত 500 টকাৰ চিলিণ্ডাৰ দিওঁ। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই হাৰিয়ানাত গৈ পেলাই 500 টকাৰ চিলিণ্ডাৰ দিম বুলি কৈছিলে, কিন্তু অসমৰ মানুহক দিব নিবিচাৰে।
আমি কংগ্ৰেছে সিদ্ধান্ত লৈছোঁ, আমি ক্ষমতালৈ আহিলে 500 টকাত আমি অসমৰ প্ৰতিগৰাকী মহিলাৰ পদূলিত আমি চিলিণ্ডাৰ দিম। আজি ইলেক্ট্ৰিচিটি বিল স্মাৰ্ট মিটাৰ লগোৱাৰ পিছত প্ৰত্যেকটো পৰিয়ালৰ ইলেক্ট্ৰিচিটি বিল আজি ডাবল হৈছে। আমি কংগ্ৰেছ দলে চৰকাৰক কঠোৰভাৱে সকীয়াই দিছোঁ যে স্মাৰ্ট মিটাৰ আমি মানি নলওঁ, স্মাৰ্ট মিটাৰৰ জেগাত আমাক পুৰণা মিটাৰ লাগে। আৰু আপোনালোকে বাৰে বাৰে ইলেক্ট্ৰিচিটি বিল ব্যৱহাৰ কাৰণে মানুহৰ দুখীয়া মানুহৰ বহুত সমস্যা হৈছে। সেইকাৰণে আমি কংগ্ৰেছে সিদ্ধান্ত লৈছোঁ যে আমাক যেতিয়া ৰাইজে সুবিধা দিব তেতিয়া আমি 200 ইউনিট বিজুলী বাতি প্ৰতি মাহে ফ্ৰীকৈ দিম। আৰু কৰ্মচাৰীসকলৰ যিটো অল্ড পেঞ্চন স্কীম, অসমৰ কৰ্মচাৰীক মই আজি ৰাজহুৱাকৈ কৈছোঁ যে য'ত য'ত কংগ্ৰেছ চৰকাৰ আহিছে আমি কৰ্মচাৰীক OPS দিছোঁ, আৰু অসমত যেতিয়া ৰাইজে আমাক সহায় কৰিব আমি অসমতো OPS দিম। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।